অ টিকলু টিকলু উঠাছো উঠা ইমান দেৰিলৈ শুই থাকে নে কিয় মা যোৱাচোন সোনকালে এটা কলপুলি আনি বাটত পুতি লোৱা আজি চাকি জ্বলাব লাগিব নহয় পদূলিত অ মা কিবালি নেকি নহয় আজি অযোধ্যাত ৰাম মন্দিৰ ল'ব নহয় সেইকাৰণে এগছি বন্তি জ্বলাই দিম প্ৰভু শ্ৰীৰামৰ কাৰণে অ মা তেনেহ'লেচোন আজি ধুনীয়া লাগিব সকলোৱে জ্বলাবনে বন্তি অঁ সকলোৱে জ্বলাব কিয় নজ্বলাব ঠিক আছে মা তেনেহ'লে মই এতিয়াই কলপুলিৰ ব্যৱস্থা কৰি আছোঁ আৰু তুমি বন্তি জ্বলাবলৈ ৰেডি হৈ থাকা জয় শ্ৰীৰাম অ ভোলা ভোলা ঘৰত আছনে শুন ওলাই আছো আছো ৰ ভিতৰত আছো যাই আছো অলপমান ৰ'বা কোৱা কি হ'ল ঐ আজি ৰাম মন্দিৰ ল'ব নহয় সেইকাৰণে আজি দীপাৱলীৰ নিচিনা হ'ব আজি কলপুলি পুতিব লাগিব বাটত আৰু আমি সকলোৱে চাকি জ্বলাব লাগিব তই গম পোৱা নে নোপোৱা অঁ গম পাইছোঁ ৰ'বা আজি ৰাম মন্দিৰ ল'ব ধুনীয়া লাগিব কিন্তু আজি চাকি জ্বলাব আজি দীপাৱলী লাগি যাব কিবা এটা মনটো ভাল লাগিছে ভাই আজি আমাৰ অসমৰ পৰা বহুতো ল'ৰা চাইকেল চলাই মানে ৰাম মন্দিৰলৈ অযোধ্যালৈ গৈছে আমি যাব নোৱাৰিলে কি হ'ল আমাৰ লগৰ ভাই ককাইসকল সকলো গৈছে এনেকৈ চাইকেল চলাই হ'লে গৈছে বা কোনোবা খোজকাঢ়ি হ'লে গৈছে ভগৱান শ্ৰীৰামক দৰ্শন কৰিবলৈ আমি যাব নোৱাৰিলেও আমি অন্তৰৰ পৰা আহিলেও ভক্তিটো আমি আহিছোঁ ভগৱান শ্ৰীৰামক বলা আমি যিহেতুকে সকলোৱে চাকি জ্বলাব আমি জ্বলাব বলা আৰু কিবা এটা ভাল লাগিব বলা আজি ভগৱান শ্ৰীৰাম আজি 500 কিমান বছৰ মূৰত আজি মন্দিৰ স্থাপনা কৰিব আমাৰ কিবা এটা ভাল লাগিছে আৰু বহুত ভাল লাগিছে ক'ব নোৱাৰি ভাই অযোধ্যাতে হ'ল শ্ৰীৰামৰ জন্মভূমি আৰু যদি শ্ৰীৰামৰ জন্মভূমিতেই শ্ৰীৰামৰ মন্দিৰ নাথাকে তেনেহ'লে কেনেকৈ হ'ব ভাই বহুত ভাল লাগিছে বল এই লগৰকেইটাকো বিচাৰোঁ ক'ত আছে ইয়াত জয় শ্ৰীৰাম ভাৰত কা বাচ্চা জয় শ্ৰীৰাম বলেগা বাবু মিঠাতেলটো লৈ আছো চাকি কিখু জ্বলাই দিয়া ভালদৰে ৰ'বা মই লৈ আছো এই ভাই বম আছে যদি দিয়াচোন মোক এই ভগৱানৰ নামত বম নুফুটাই নহয় চাকি জ্বলাব লাগে ধূপ জ্বলাব লাগে নাজানা নেকি তই বম ফুটাব আহিছ হ'ব দে বোপাই সি সৰু ল'ৰা নাজানে নহয় কিবা এটা ভাল লাগছে ভাই আজি বহুত ভাল লাগছে কিবা ভাল লাগবই দিছোঁ কিয় ভাল নালাগিব ভাই অযোধ্যাত ৰাম মন্দিৰত আজি ৰামলাল্লা প্ৰতিষ্ঠা কৰা হৈছে আৰু আমাৰ ভাল নালাগে কাৰ ভাল লাগব ভাই সকলো ভাৰতীয়ই গৌৰৱিত আজি এই ক্ষণটো আমাৰ ইতিহাসত লিখাই থাকিব ডাঙৰ আখৰেৰে ৰাম মন্দিৰ 2024 চনৰ 22 জানুৱাৰীত প্ৰতিষ্ঠা কৰা হৈছিল বাহ কি মজা সেইকাৰণে আৰু একবাৰ কওঁ জয় শ্ৰীৰাম